হাই মৰমৰ ছাত্ৰ-ছাত্ৰীসকল, আজি এটা ডাঙৰ খবৰ আছে কলেজৰ ছাত্ৰ-ছাত্ৰীসকলৰ কাৰণে। ইমান দিন ফাৰ্ষ্ট ছেমিষ্টাৰ আৰু থাৰ্ড ছেমিষ্টাৰৰ ছাত্ৰ-ছাত্ৰীসকলে সদায় খবৰ লৈ আছে যে পৰীক্ষা হ'ব নে নহ'ব, কেতিয়া হ'ব, ৰুটিন অহা নাই, এই খবৰবোৰৰ কাৰণে ব্যস্ত হৈ আছিলে। ময়ো খবৰবিলাক লৈ আছিলোঁ আৰু আজি মই এটা খবৰ পাইছোঁ ফাৰ্ষ্ট ছেমিষ্টাৰ আৰু থাৰ্ড ছেমিষ্টাৰৰ পৰীক্ষাৰ বিষয়ে। গুৱাহাটী ইউনিভাৰ্চিটিৰ ফাৰ্ষ্ট আৰু থাৰ্ড ছেমিষ্টাৰৰ চিবিচিএছ আৰু নন চিবিচিএছৰ পৰীক্ষা কেতিয়া পাতিব, কেনেকৈ পাতিব, এই সম্পৰ্কে এটা নটিচ জাৰি কৰা হৈছে আৰু সেই নটিচটো আমি আজি পাইছোঁ। আৰু এই নটিচটোত ডিটেইল কথা যদিও কোৱা হোৱা নাই, মাত্ৰ চিম্পলি এটা কথা কোৱা হৈছে যে এই পৰীক্ষা কেতিয়া পাতিব আৰু কেনেকৈ পাতিব। ডিটেইল নটিফিকেশ্যন দিয়া নাই, এছঅপি দিয়া নাই আৰু ডিটেইল প্ৰগ্ৰাম, যিটো চিডিউল, যিটো ৰুটিন, সেইটোও দিয়া হোৱা নাই। আৰু এই কথা কোৱা হৈছে যে কেইদিনমানৰ ভিতৰতে সেইটো গুৱাহাটী ইউনিভাৰ্চিটিৰ ৱেবছাইটত দিব। কিন্তু এই নটিচটোত কি লেখা হৈছে এই মুহূৰ্তত মই নটিচটো তোমালোকক দেখুৱাব পৰা নাই। এইটো কাৰণেই পৰা নাই যে মই এতিয়া ঘৰৰ বাহিৰত আছোঁ আৰু মই বাহিৰৰ পৰাই মই এই ভিডিঅ'টো বনাই আছোঁ। আৰু এই ভিডিঅ'টো সেইটো কাৰণে ভিডিঅ' কোৱালিটি আৰু ছাউণ্ড কোৱালিটি খুব বেছি ভাল নহ'ব। তথাপিও ছাত্ৰ ছাত্ৰীসকলক ৰিকুৱেষ্ট কৰিছোঁ যে সেইটো কাৰণে, যিহেতু মই বাহিৰত আছোঁ গতিকে ভিডিঅ' কোৱালিটি, ছাউণ্ড কোৱালিটি ভাল নহ'লেও তেওঁলোকে ভিডিঅ'টো প্ৰথমৰ পৰা শেষলৈকে চাব বুলি মই আশা কৰিছোঁ। তো খবৰটো হৈছে যে নটিচখনত এইটো কথা উল্লেখ কৰা হৈছে যে এই জুলাই মাহৰ লাষ্ট উইক আৰু আগষ্ট মাহৰ ফাৰ্ষ্ট উইকতে এই পৰীক্ষাটো অনুষ্ঠিত কৰিব পৰা যাব ফাৰ্ষ্ট আৰু থাৰ্ড ছেমিষ্টাৰৰ গুৱাহাটী ইউনিভাৰ্চিটিত। আৰু এই পৰীক্ষাটো ঠিক ফিফ্থ ছেমিষ্টাৰৰ নিচিনাকৈ অনলাইন অনুষ্ঠিত কৰিব, অফলাইন নহ'ব। আৰু কিন্তু এটা কথা উল্লেখ কৰা হোৱা নাই যে OTBE হ'বনে নাই, অপেন টেক্সট বুক এক্সামিনেশ্যন হ'বনে নাই ফিফ্থ ছেমিষ্টাৰৰ নিচিনা। কিন্তু যিহেতু কৈছে যে অপেন বুক অনলাইন পৰীক্ষা হ'ব, তো অনলাইন পৰীক্ষা পাতিলে যিহেতু ইতিমধ্যে ফিফ্থ ছেমিষ্টাৰৰ হৈ গৈছে আৰু সেইটো OTBE হৈছে, সেইটো কাৰণে ধাৰণা কৰিব পাৰি যে OTBEয়ে হ'ব। যিয়ে নহওক, মই ছাত্ৰ ছাত্ৰীসকলক এটা পৰামৰ্শ দিব খুজিছোঁ যিহেতু পৰীক্ষা পাতিব আৰু দিব লাগিব, সেইটো কাৰণে তেওঁলোকে পৰীক্ষাৰ কাৰণে প্ৰস্তুতি ল'ব, পঢ়া শুনা ভালকৈ আৰম্ভ কৰিব। ইমান দিন হয়তো পৰীক্ষাৰ পৰা অলপ আঁতৰি আছে, এইবিলাক পৰীক্ষা হোৱা নোহোৱাৰ কথাটো লৈ ব্যস্ত হৈ, সেইটো কাৰণে এতিয়া যিহেতু ডিক্লেয়াৰ কৰিছে গতিকে তেওঁলোকে পঢ়াত মনোযোগ দিব লাগে, অধ্যয়নত মনোযোগ দিব লাগে। আৰু মই এইটো কাৰণে এই কথাটো জোৰ দিছোঁ যিহেতু এই পৰীক্ষা দিয়াৰ পিছত পিছৰ ছেকেণ্ড ছেমিষ্টাৰ বা ফৰ্থ ছেমিষ্টাৰলৈ তেওঁলোকৰ বেছি সময় নাথাকিব, গতিকে সেইকাৰণে তেওঁলোকে অধ্যয়নত বেছিকৈ মনোযোগ দিব লাগে। আৰু এইটো কথা এইখিনিয়ে যে জুলাই মাহৰ শেষত আৰু আগষ্ট মাহৰ ফাৰ্ষ্ট উইকত এই পৰীক্ষা অনুষ্ঠিত হ'ব অনলাইন, গতিকে তাৰ কাৰণে সকলোৱে প্ৰস্তুত হ'ব লাগে। পৰীক্ষাৰ কাৰণে বেষ্ট অফ লাক। আজিলৈকে ইমানেই, ধন্যবাদ।